আজি মুকলি করা হল গায়িকা পম্পী পল্লবীর নতুন গীত সোয়ালী জাকয়া গীতটোত পম্পী পল্লবীর লগতে কণ্ঠনি করাইছে নীলাকাশে গীতটো সংগীতেরে সজাইছে অপূর্ব জানে গীতর অডিও আর ভিডিও মুকলি সংগীত শিল্পী বিমান বরুয়া জয়ন্ত সোনোয়াল আর পারবিন হোসেন গীতটো শ্রোতায় আরই লব বলে আশা প্রকাশ করেছে কণ্ঠশিল্পীগুলো আজি মোৰ এটি অতিকৈ হেঁপাহৰ মৰমৰ গীত বিহুখুৰীয়া গীত ছোৱালী জাকয়া গীতটি ৰিলিজ কৰিলোঁ মোৰ এই গীতটোক লৈ মই বহুত আশাবাদী আচলতে এনেকুৱা সময়ত এটি বিহু গীত ৰিলিজ কৰাটো কি বুলি ক'ম যদিও আৰ্থিকভাৱে এতিয়া আমি শিল্পীসকল যথেষ্ট দুৰ্বল তথাপিও নিজৰ এটা হেৰি ৰাখিবৰ কাৰণে বিহুখুৰীয়া গীত এটিকে কৰোঁ বুলি মনস্থ কৰিলোঁ আৰু গীতটি আজি ৰিলিজ কৰিছোঁ গতিকে মোৰ অসমবাসী ৰাইজলৈ এটি বিনম্ৰভাৱে অনুৰোধ যাতে গীতটি শুনে এটি খুব সুন্দৰ বিহু গীত ছোৱালী জাকয়া পম্পী পল্লৱী আৰু নীলে গাইছে খুব সুন্দৰ হৈছে বিহু গীতটি আশা কৰিছোঁ অসমৰ ৰাইজে এই গীতটি আদৰি ল'ব মই আশা ৰাখিছোঁ অসমৰ ৰাইজে এবাৰ এই বিহু যিটো থলুৱা বিহু হৈছে খুব খুব ভাল পাব আৰু ৰাইজে আঁকোৱালি ল'ব বুলি মই আশা ৰাখিলোঁ